ব্ৰেকিং নিউজ, যুৱতীক যৌন নিৰ্যাতনৰ অভিযোগত ৰেল আৰক্ষী জোৱানক ৰাইজৰ উত্তম মাধ্যম। ওদালগুৰি ষ্টেচনত সংঘটিত হয় এই ঘটনা। ৰখাই থোৱা এখন ৰেলৰ ডবাত এগৰাকী যুৱতীক যৌন নিৰ্যাতনৰ অভিযোগ আৰ পি এফ জোৱানৰ বিৰুদ্ধে। ৰেলৰ যাত্ৰী তথা ষ্টেচনত উপস্থিত থকা ৰাইজে হাতে লুটে ধৰি উত্তম মাধ্যম সোধাই ৰেল আৰক্ষী জোৱানজনক। আৰু এই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে, ওদালগুৰি ষ্টেচনত এইদৰে এজন আৰ পি এফ জোৱানক এইদৰে উত্তম মাধ্যম সোধাইছে ৰাইজে। আৰু ওদালগুৰি ষ্টেচনত সংঘটিত হৈছে ঘটনা। ৰখাই থোৱা এখন ৰেলৰ ডবাত এগৰাকী যুৱতীক যৌন নিৰ্যাতনৰ অভিযোগ আৰ পি এফৰ জোৱানজনৰ বিৰুদ্ধে। আৰু ৰেলৰ যাত্ৰী তথা ষ্টেচনত উপস্থিত থকা ৰাইজে হাতে লুটে ধৰা পেলাই আৰক্ষী জোৱানজনক। আৰু তাৰ পিছৰ দৃশ্য এয়া, এইদৰে উত্তম মাধ্যম সোধাই আৰক্ষী জোৱানজনক। মূৰ্খ খেলেঙৰ পৰা ৰঙীয়া ভূমিখী ৰেলত সংঘটিত হয় এই ঘটনা। Hey! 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 H